শিলচর শহরের বিস্তার করতে উদ্যোগ নিচ্ছে রাজ্য সরকার। সরিয়ে নেওয়া হবে জেলাশাসক কার্যালয় সহ সার্কিট হাউস। প্রয়োজনে আনুষঙ্গিক সরকারি বিভাগগুলো নিয়ে যাওয়া হবে একই ক্যাম্পাসে। সোমবার যাবার বেলায় রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা শিলচর শহরের বিস্তার, উন্নয়ন ও সাজিয়ে তোলার পরিকল্পনাগুলো জানিয়ে গেলেন। দুদিনের সফর শেষে এদিন সকাল 8টায় সাংবাদিক সম্মেলন করে পরিকল্পনার কথা জানাতে গিয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বলেন, ভ্রমণের ভাবে আহিছিল আৰু আজি মই গুৱাহাটীলৈ উভতি যাম। কাছাৰ জিলাত থকা সময়ত ঐতিহাসিক ভুৱন তীৰ্থ মই যোৱাৰ সুযোগ পাইছিলোঁ। ভুৱন তীৰ্থৰ কাঠামো উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে পৰ্যটন বিভাগে 10 কোটি টকা ইতিমধ্যে আঁচনি মঞ্জুৰ কৰিছে আৰু ঢলাইৰ পৰা যাতে ভুৱন তীৰ্থলৈ ৰাস্তাত আমি গাড়ী লৈ যাব পাৰোঁ তাৰ বাবে মই লোক নিৰ্মাণ বিভাগক এটা এষ্টিমেট বনাব কৈছোঁ। সেই এষ্টিমেটত যিমান টকা আহে আমি অনুমোদন কৰিম যাতে নেক্সট 2 ইয়াৰ্ছত আমি এটা অল ৱেডাৰ ৰোড ভুৱন তীৰ্থলৈ যাব পৰা আমি পাব পাৰোঁ। আৰু এবাৰ যেতিয়া ৰাস্তা হৈ যাব তাতে আমি ফাৰ্ডাৰ ডেভেলপমেণ্টৰ কাম আমি হাতত ল'ম। খাজপুৰৰ ৰাজাৰ যি বাৰী আছে তাতে মই গৈছিলোঁ আৰু সেই জেগাটো এয়াৰপোৰ্টৰো কাষত বহুত পটেঞ্চিয়েল আছে। আমি এটা কলাক্ষেত্ৰৰ আৰ্হিত খুব ডাঙৰকৈ সেই জেগাটো ইতিমধ্যে আমি চৰাইদেউত যি আমাৰ মৈদাম আছিলে তাত আমি এনেকৈ বহুত ডাঙৰ ডেভেলপমেণ্টৰ কাম কৰি আছোঁ। ছেম ৱে আমি খাজপুৰৰ যিটো ৰাজাবাৰী জেগা আছে তাক আমি এটা খুব ভাল টুৰিজিম ডেষ্টিনেশ্যনলৈ আমি ৰূপান্তৰ কৰিম। শিলচৰ মেডিকেল কলেজত আমি কেইবাটাও স্কীম আমি হাতত লৈছোঁ, বিশেষকৈ শিলচৰৰ বাবে খুব প্ৰয়োজনীয় কেথলেব এটা আমি খুব সোনকালে শিলচৰক দিয়াৰ আমি ব্যৱস্থা কৰিম। তাৰ উপৰিও 500-bedded হস্পিটেলো আমি 2 বছৰৰ ভিতৰত কমপ্লিট কৰিম আৰু কেঞ্চাৰ হস্পিটেল যিখন কাছাৰৰ কাৰণে খুব প্ৰয়োজনীয় আমি সেইখন 2022 চনৰ পূজাৰ আগতে অৰ্থাৎ আজিৰ পৰা উইদিন 1 ইয়াৰ আমি কমপ্লিট কৰিম। আৰু এই কেঞ্চাৰ হস্পিটেলত লাইনাক যিটো আমাৰ ৰেডিঅ'থেৰাপি হয় গোটেইবিলাক যিবিলাক টপ এণ্ড ফেচিলিটিজ গোটেইবিলাক টপ এণ্ড ফেচিলিটিজ থাকিব। শিলচৰৰ যিহেতু মাজত এক্সপানশ্যনৰ কাৰণে খুব কম জেগা আছে সেইকাৰণে আমি শিলচৰত DC অফিচটো নতুনকৈ আমি বনাব খুজিছোঁ। আমি ইতিমধ্যে 50 কোটি টকা শিলচৰৰ DC অফিচৰ কাৰণে ৰাখিছোঁ য'ত আমি DC আৰু এমালগেমেটেড যিমানখিনি অফিচ আছে একেলগ আমি কৰিব খুজিছোঁ আৰু যাক আমি ইণ্টিগ্ৰেটেড DC অফিচ বুলি আমি কওঁ। মই DC-ক কৈছোঁ যে নেক্সট 10 ডেইজত আমাক লেণ্ডটো এলোট কৰিব লাগে যাতে PWD-য়ে নিজৰ কাম আৰম্ভ কৰিব পাৰে। আমাৰ উদ্দেশ্যটো হ'ল যে জেল, চাৰ্কিট হাউচ এইবিলাক আমি এটা জেগালৈকে লৈ গৈ বা জেলখন লক্ষীপুৰৰ ফালে মাটি চোৱা হৈছে, যিখিনি স্পেচ ওলাব শিলচৰত মুকলি জেগা একেবাৰে নাই মানুহৰ কাৰণে, এই মুকলি জেগাখিনি আমি ক্ৰিয়েট কৰিব খুজিছোঁ। গুৱাহাটীত যেনেকৈ আমি ছইল কনজাৰ্ভেশ্যনৰ অফিচ ওলাই আমি সদ্ভাৱনা গাৰ্ডেন বনাইছোঁ, মাছখোৱা জেলটো আমি উঠাই জেলৰ জেগাত বটানিকেল গাৰ্ডেন বনাইছোঁ, ছেম পেটাৰ্ণত আমি শিলচৰতো কাম কৰিব খুজিছোঁ। আৰু যেতিয়া ইণ্টিগ্ৰেটেড DC অফিচৰ ছেকেণ্ড ব্লকটো হৈ যাব তেতিয়া নল এমালগেমেট অফিচ PWD হেল্থ আদিও আমি লৈ যাব পাৰিম। তেতিয়া আমাৰ শিলচৰ টাউনত বহুত গভৰ্মেণ্ট মাটি ওলাব যিবিলাক আমি অপেন স্পেচ কৰিবৰ কাৰণে আমি কনভাৰ্ট কৰিব পাৰিম। শিলচৰ মেডিকেল কলেজলৈকে যোৱা ৰাস্তাটোলৈ বহুত সমস্যা আছে আৰু যদিও আমি ফাণ্ডৰ চেংচন কৰিছিলোঁ কিন্তু কিছু জেগাত ৰাস্তাটো ঠেগ হৈ থকাৰ কাৰণে আমি কামটো কৰিব পৰা নাছিলোঁ। এতিয়া আমি কৈছোঁ যে আমাৰ যিমান জেগাত মাটি আছে কোনো প্ৰব্লেম নাই, গোটেইখিনি আমি কৰি যাব লাগে কিন্তু লাষ্টৰ যিটো 300 মিটাৰ্ছ আছে য'ত ৰাস্তা 14 ফুটলৈকে কমি গৈছে সেই জেগাত আমি যদি চৰকাৰী জমি হয়তো আমি
নিজে কৰিব পাৰিম। চৰকাৰী জমি নহলে আমি ল্যান্ড একুইজিশন কৰি ইয়াক আমি আগবঢ়াবৰ বাবে ইয়াক আমি ডাঙৰ কৰিম, যাতে অন্তত 20 ফুটৰ ৰাস্তা এটা আমাৰ ৰাইজে পাব পাৰে। তাৰ উপৰিও কালি মই PWD ডিপাৰ্টমেণ্টক কৈছোঁ যে মই ইয়াতে চিফ ইঞ্জিনিয়াৰক পঠাই দিম, তেওঁ দুদিন ইয়াত থাকিব। জাঙ্গীৰখাৰীত আমাৰ এটা ফ্লাইঅভাৰৰ প্ৰপোজেল আছিলে, সেইটো আমি কৰিব পাৰোঁ নেকি সেইটো চিফ ইঞ্জিনিয়াৰে চাব। আৰু ইয়াত যিখিনি ড্ৰেইনেজৰ প্ৰব্লেম আছে শিলচৰ টাউনত, সেইখিনিও আমি কেনেকৈ ছল্ভ কৰিব পাৰোঁ সেইখিনিৰ ওপৰতো আমি ভাল ডিছকাশ্যন হৈ আছে। আৰু মোৰ মনৰ বিশ্বাস যে খুব সোনকালে আমি হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ যিটো প্ৰব্লেম আছে সেইটো আমি ৰিজলভ কৰিব পাৰিম। আপোনালোকৰ যদি কিবা কথা আছে, চব এয়াৰপৰ্টৰ কাৰণে আমাৰ অসম গভৰ্ণমেণ্টত এটা কথা চলি আছে, লেণ্ড একুইজিশ্যনৰ ওপৰত, টি গাৰ্ডেনৰ লেণ্ড একুইজিশ্যনৰ ওপৰত আমাৰ কেইটামান লিগেল কথা এক্সামিন হৈ আছে। হুৱেডাৰ টি গাৰ্ডেন ইজ এণ্টাইটল ফৰ লেণ্ড কম্পেনচেশ্যন এট পাৰ উইথ আদাৰ এগ্ৰিকালচাৰ লেণ্ড বা আদাৰ ইণ্ডাষ্ট্ৰিয়েল লেণ্ড, তাৰ ওপৰত আমাৰ এটা ডিবেট চলি আছে উইদিন গভৰ্ণমেণ্ট। চ' ইট উইল টেক এ মান টাইম, দেন দিয়াৰ আফটাৰ উইল টেক এ ডিচিশ্যন অন শিলচৰ এক্সটেনশ্যন এয়াৰপৰ্ট। এইটো আপুনি আপুনি যিটো কৈছে এইটো ফেকচুৱেলি ঠিক নহয়। আমাৰ সেইটো কথা নহয়, উদ্দেশ্য আছিল যে পষ্টটো নিউট্ৰেল ফৰ্চত থাকিব লাগে। এতিয়া সেই ডেট পষ্ট ইজ মেন বাই CRPF আৰু মোটামুটি বৰ্ডাৰত পৰিস্থিতিটো ঠাণ্ডা হৈ আছে। এতিয়া কোনোফালৰ পৰা এনফ'ৰ্চমেণ্ট হোৱা নাই, যি আছিল নৱেম্বৰত যি হৈছিল হৈছিল। উই গট বেক 200 hectares অফ লেণ্ড ইন লাষ্ট 3-4 months। আৰু এটা কথা আপুনি চাব লাগিব, আমাৰ ইমান ডেভেলপমেণ্টৰ কাম আছে আৰু ইমান মানুহৰ কাম কৰিবলগীয়া আছে, গতিকে আমি কাকো প্ৰভোগ নকৰি আমাৰ মাটিটো আমি বচাই ৰাখিব লাগে। গোটেই পজিশ্যনটো হ'ল যে যিহেতু তাত CRP আছে আৰু আমিতো কোনো ভাৰত বাংলাদেশ নহয়, ভাৰত পাকিস্তান নহয় যে উদ্ধাৰ কৰিব যাব লাগে। চ' নাও চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ ডেপ্লয়ড CRPF দেয়াৰ, ঠিক আছে, গতিকে এইটো সীমা হৈ থাকি আছে। চাপৰ কাৰণে আমি ৰেডি হৈ আছোঁ, যদি ৱেভ আহে আমি চিলড্ৰেন হস্পিটেল হওক, যেনেকৈ আমি যোৱাকালি পৰহি শিলচৰ মেডিকেল কলেজত আমি 40-bedded PICU আমি উদ্বোধন কৰিছোঁ। চ' উই আৰ ৰেডি টু ফেচ, বাট আই থিংক দ্য ৱে নাও ভেকচিনেশ্যন প্ৰগ্ৰেম ইজ গয়িং অন আৰু মানুহে যিমান ভেকচিন লৈছে, প্ৰবেবলি থাৰ্ড ৱেভ আহিলেও ইমান বেছি ভয়াৱহ নহ'বও পাৰে মেবি। সেইকাৰণে মই কাছাৰ জিলা বা বৰাক উপত্যকা ৰাইজক বা আমাৰ গোটেই অসমৰ মানুহক অনুৰোধ কৰিম যে ফাৰ্ষ্ট ড'জ ভেকচিন 100% ল'ব লাগে আৰু ফাৰ্ষ্ট ড'জ লোৱাবিলাকে ছেকেণ্ড ড'জ 110% ল'ব লাগে, নহ'লে আকৌ ক'ভিড আহিলে আটাইতকৈ লষ্ট হয় দুখীয়া মানুহৰ, ইকনমি বন্ধ হৈ যায়, মানুহে মানুহৰ এমপ্লয়মেণ্টত বহুত বেছি প্ৰব্লেম হয়। চামহাও এইবাৰতো আমি আধা আধা খুলি মেনেজ কৰিছোঁ, কিন্তু এভৰি টাইম ডেট মে নট বি পচিবল। সেইকাৰণে মই ভাবোঁ যে মানুহে ভেকচিনছটো 100% যদি এবাৰ আমি লৈ ল'ব পাৰোঁ, দেন থাৰ্ড ৱেভ আহিলেও উইল বি এবল টু ফেচ ইট। মাজে মাজে বৰাক উপত্যকাত মই আহিয়ে থাকিম, গতিকে আপোনালোকে মোক পাই থাকিব। আৰু শিলচৰৰ যিটো মিনি ছেক্ৰেটেৰিয়েট আমি কৰিছোঁ, 116 crore rupees আমি ইতিমধ্যে তাত চেংচন কৰিছোঁ, আৰু মোৰ মনত বিশ্বাস যে পূজাৰ পিছতে ফুল চুইং আমি মিনি ছেক্ৰেটেৰিয়েটৰ কামো আমি আৰম্ভ কৰিব পাৰিম। যিটো ৰিং ৰোড বাইপাছ আছে আমি সেইখিনিও কমপ্লিট কৰিব দিছোঁ পূজাৰ আগতে। এটা পৰ্চন NSIDCL-এ লৈ লৈছে, এইটো তেওঁলোকে হাইৱে বনাব, কিন্তু এটলিষ্ট শিলচৰলৈকে কানেক্টেড যিখিনি জেগা আছে, ৰিং ৰোডটো হ'লে কানেক্টেড ৰোডবিলাক পাম, সেইখিনি আমি কানেক্টেড ৰোডবিলাকো কৰিব দিছোঁ আৰু ৰিং ৰোডটো আমি কমপ্লিট কৰিব দিছোঁ। মই আকৌ পূজাৰ পিছত আহিলে আকৌ এইবিলাক চাম। অক্টোবৰ মাহত মই কৰিমগঞ্জতো আহিম, দুদিন কৰিমগঞ্জতো থাকিম, আৰু সেই সময়তে উইল ট্ৰাই টু ৰিজলভ দ্য ইছ্যু অফ কৰিমগঞ্জ মেডিকেল কলেজ অলছো। মহোদয় কা পাছ গিয়া হে উনকা এছ এন কে লিয়ে, জব ভি উনকা এছ এন মিল জায়েগা তুৰন্ত লাগু হো জায়েগা।
हमारा रूल्स भी रेडी है, सो कानून हो जाने का बाद उसका रूल बनाया जाएगा। सब एटा हो जाए ट्रैफिक प्रॉब्लम सॉल्व करने के यू नीड टू एक्वायर लैंड और मानुर पर जमी लिया इमान इश्यू सहज कथा न फ्लाईओवर बनाबर कारण इत रास्ता ना। सो बेस्ट थिंग दैट वी नीड टू एक्सपांड सिलचर सिटी ग्रेजुअली कारण इतना डीसी ऑफिसो खोजो आम ब्रिजर ओबारे लाभ खुजी जाते सिटी टू एक्सपांड थे एक जगत जी गुवाहाटी प्रब्लेम हो नाउ आम नर्थ गुवाहाटी लेके दूटा ब्रिज आम एट ब्रिज आगत आट ब्रिज इतना काम चलि वन इयर इट विल बी फिनिश अनदर ब्रिज वी आर ट्राइंग आपुनी माति दिले हो जाबो। एवरीथिंग इज अंडर कंट्रोल वी आर इन डिस्कशन विथ एवरी स्टेट एंड आई फार्मली बिलीव दैट ऑल दीज इश्यूज विल बी रिजॉल्व। सो वी आर ভাল খবর বেয়া খবর স্টেটক্রাফ্টত না থাকে উই ওয়ার্ক আজি এইটো যে ভাল খবর কালি হেতো বেয়া খবর কালি আজি আপনার কারণে যেটো ভাল খবর মূর কারণে বেয়া খবর সো উই কিপ অন ওয়ার্কিং ফর দা ওয়েলফেয়ার অফ ইউ গ্যাস টু এক্সকাভেশনের কাম করিও থাকে কিন্তু ও এন জি সির প্রবলেম আছে যে বরাকর গ্যাস তো উলিয়াই বিক্রি করা জায়গা নাই সেখানে ও এন জি সিয়ে জানে যে বরাকর মাটির তলত গ্যাস আছে কিন্তু তেওঁলোকে গ্যাস তো উলাব ইমান চেষ্টা করা নাই এইটো কারণে যে ইয়ারপা কোট নিব যেতিয়ালকে বরাকত গ্যাস বেস ইন্ডাস্ট্রি নহয় গ্যাস বিলাকর রিকোয়ারমেন্ট ফুলফিল করিব নোৱাৰে ত্রিপুরাতো বহুত গ্যাস আছে গতিকে মই ভাবো এট সাম পয়েন্ট অফ টাইম বরাকত গ্যাস বেস ইন্ডাস্ট্রি হলে আমি ত্রিপুরার পৰাও গ্যাস পাম বরাকর নিজৰো গ্যাস আছে। বরাক আৰু ব্ৰহ্মপুত্ৰ আমি একেখনে অসম দিস ইজ এ রং থিং যে বরাক বলে একটা বেলেগ বস্তু একটা আছে ইট ইজ জাস্ট এ রেফারেন্স যে বরাক অসম কিন্তু এনেকে অসমটো কিমান ভাগ করে থাকিব। সো মূল ফিল্ডটো হল ওভার দ্য পিরিয়ড এটা আপনাদের দেখিছে পুলিশ চাকরি অমুকত আপনাদের দেখিছে লাহে লাহে মই বরাকত কাম করে থাকা মানুষবোর ব্রহ্মপুত্রত লৈ গৈছো ব্রহ্মপুত্রত কাম করে থাকা মানুষবোর বরাকত আনি আছো যাতে মানুহে বরাক বরাক নকয় অসম অসম কয় ব্রহ্মপুত্র ব্রহ্মপুত্র নকয় অসম অসম কয়। এতিয়াতো কোনেও আজিকালি চাকরিটো কোনো ডুপ্লিকেট নকৰে ইট ইজ বরাকত আপনাদের শৈক্ষিক একাডেমিক একটিভিটি ভাল কৰিব লাগিব কম্পিটিশন কৰিব লাগিব মইতো যিমান চাকৰি কৰা মানুহক ইয়াত লগ পাওঁ ঘৰ কত বোলে বরাকত ঘৰ কত লক্ষীপুৰ ঘৰ কত ৰাতাবাৰী মইতো আজি ইমান দিন কালিৰ পৰা ইয়াত ঘূৰি আছোঁ মইতো ব্ৰহ্মপুত্ৰ ভেলীৰ হাৰ্ডলি দহটা মানুহ লগ পোৱা নাই। সো ইয়াততো সব বরাকৰে মানুহ চাকৰি কৰি আছে এভৰি লাটমণ্ডল ইজ ফ্ৰম বরাক এভৰি গ্ৰেড ফ'ৰ ইজ ফ্ৰম বরাক এভৰি টিচাৰ ইজ ফ্ৰম বরাক এইটো কত কোৱা আছে যে ইয়াত ব্ৰহ্মপুত্ৰ ভেলীৰ মানুহ আহিছে মানুহেতো আহিব লাগে মোৰ মতেদি আৰু এইটো ডিফাৰেঞ্চটো কমিব লাগে নোহোৱা হ'ব লাগে নহ'লে ব্ৰহ্মপুত্ৰ ভেলীৰ মানুহে ক'ব বরাক উপত্যকাক বাদ দিয়ক বরাক উপত্যকাই ক'ব ব্ৰহ্মপুত্ৰ উপত্যকা বাদ দিয়ক। সো এপইণ্টমেণ্ট উইল বি অন মেৰিট গতিকে যাৰ মেধা আছে সি এপইণ্টমেণ্ট হ'ব গ্ৰেড ফ'ৰৰ এপইণ্টমেণ্ট লোকেলত হয় কোনো বাহিৰৰ পৰা নাহে আৰু এতিয়া পুলিচৰ চাকৰিত যে ল'ৰাবিলাক দৌৰি আছে শিলচৰ ষ্টেডিয়ামত দৌৰি আছে সো যোনে দৌৰি পাছ কৰিব সিয়ে চাকৰি পাব যদি দৌৰি পেলাই নোৱাৰিব তেতিয়া চাকৰি ক'ৰ পৰা দিব। কিন্তু লাৰ্জলি মই ভাবোঁ যে বরাকৰ অল গভৰ্ণমেণ্ট অফিচত বরাকৰ মানুহে কাম কৰি আছে আপ টু 85% যিটো ৰং 50-50 হ'লে ইউনিটি ইণ্টিগ্ৰিটিটো বাঢ়ে যে ইয়াৰ পৰা 50% তাতে যাওক তাৰ পৰা 50% ইয়াত আহক কাৰণ 58,000 মে বি মোৰ। সো আইড লাইক টু থেংকস কাছাৰ পিপুল ফ্ৰম কাছাৰ ডিষ্ট্ৰিক্ট বাট এইটোৱে যে ওৱান ডে জিকিলেও নহ'ব টেষ্ট মেটচতো জিকিব লাগিব সো উই হেভ টু কমপ্লিট দ্য ফাৰ্ষ্ট ড'জ অফ ভেকচিনেশ্যন কমপ্লিটলি। আমি কৰিম সোনকালে ইমান মই চিনেমা হলৰ মালিকবিলাককো কৈছোঁ যে হুলস্থুল কৰি কি লাভ আছে খুলি দিলোঁ তাৰপিছত ক'ভিড বাঢ়িলে আকৌ বন্ধ হ'ব গতিকে এনেকৈ খুলিব লাগে যাতে বন্ধ নহয় এইটো জেদ কৰা কথাটো নহয় ঠিক আছে লষ্ট হৈছে উই অল এগ্ৰি কিন্তু কালি খুলি দিয়াৰ পিছত যদি তাতে যদি ক'ভিড স্প্ৰেড হয় তাৰপিছত আকৌ বন্ধ হৈ যাব সেইকাৰণে
এবারে পেইন হোক, বারে বারে যাতে হয়ে না থাকে। এখানে আমি ক্লাস টেন খুলি দিলো, কলেজ খুলিছো, হোস্টেল খুলিছো, অবভিয়াসলিও আমি সিনেমা হল খুলিম, বাট এটু মোক প্রেসার দিব না লাগে, কারণ ইট ইজ নট এ পলিটিক্যাল ইস্যু, ইট ইজ এ হেলথ ইস্যু। আর প্রেসারের সম্মুখত তো মূর টিকিলে তো মুখ্যমন্ত্রী হয়ে থাকবে নয়, সো প্রেসার নহয়। আমি উই রিয়েলাইজ সবর বেয়া অবস্থা তো হয়েছে, বাট দিস ইজ বিকজ অফ প্যান্ডেমিক। সো এতিয়া আমি ভগবানক আশীর্বাদ করো সবে আমি ভ্যাকসিন লো, সো দ্যাট ভাল অবস্থালেকে ঘুরি আহিব পারে। সবে কয় আর্টিস্টর বেয়া অবস্থা, কিন্তু আর্টিস্ট বিলাকে যদি ভ্যাকসিনের কারণে ক্যাম্পেইন করে, মানুষ আটাইতকৈ বেশি ভ্যাকসিন লব, সো দে আর দ্য রোল মডেল। কিন্তু কিমানজন আর্টিস্টক আমি শুনিছো ভ্যাকসিন লব লাগে বলে গাঁত গেছে। সো সবে ভাবে যে কিবা যেন কোভিড তো সরকারে আনিছে, সরকারে ঠিক করে দিব লাগে, সেইটো বস্তু নহয়। ম্যাক্সিমাম আর্টিস্টক মই রিকুয়েস্ট করি যে অহাবার যাতে বিহু হব পারে, পূজা হব পারে, আপনাদের ম্যাক্সিমাম মানুষের মাজত যা, কারণ মানুষে আমার কথা কম শুনে, মোক বিজেপিয়ে শুনিব, ইউডিএফে মোর কথা নুশুনিব, কংগ্রেসে নুশুনিব, কিন্তু আর্টিস্টর তো সার্বজনীন, আর্টিস্টর কথা সবে শুনে। গতি ভ্যাকসিনেশন তো অলপমান সকলে মিলি সরকার সহায় করে দিলে সকলরে জীবন স্বাভাবিক হয়ে যাব। নামাই আছো, সব বেয়া কাম তো তো নহব। আর লিগেলি এটা ধর কয়লাও, কোনবাই যদি ফাইন দিয়ে আনে কয়লা আনক, মূর কোনো আপত্তি নাই, বাট রেভিনিউ শুড গো টু দ্য গভর্নমেন্ট, ইমানে কথা। যদি রেভিনিউ গভর্নমেন্টত যায়, আজি সুপারিও যদি ইয়াতে প্রসেসিং ইউনিট করে কাছাৰত, যে সুপারি ইয়াত আহিব, ইয়াতে প্রসেস করিব, কাটিব, টুকুরা করিব, প্রসেস করিব, তেতিয়া মূর কি দুশ্মনী আছে? বস্তুর লগত তো মানুষের দুশ্মনী না থাকে। একটক কি যে সুপারি ট্রাকত কেতিয়াবা কেতিয়াবা ড্রাগস আহে, এটু বেয়া। আর প্লাস সুপারিটোরপা আমার একো লাভ নহ, ইট নিড টু বি প্রসেস। ইন্ডাস্ট্রি খুলক, ইমান ডাঙর ডাঙর ইন্ডাস্ট্রি বাহিরত খুলিছে, আকো ইয়ারপা সুপারি যাব লাগে। গতি শিলচরত যদি ভাল ইন্ডাস্ট্রি খুলে, কোন মানুষে আপত্তি করব? ডিসি লগত পাতি লব, উই আর পুটিং লট অফ প্রেসার।